Hey guys, Assalamualaikum, Namaskar, Swagatam Janai Swai Nauti Vlog Ole Akhar Ake Sopna Luk Pakalu Bogu Gisi Bhali Ase Ephele Tutuandiyo Tokhole Ahi Asu Haro Prishak Sa Bole Naam Tu Zhe Tu Reveal Koi Le Bole Mane Prishak Bole Koi Le Khubita Hoi To Hei Kane Dhani Kye Koi Su Taik Dekha Na Hei Ghar Wari Na Khoni Taik Dekhi Lu Tarbi Sote Dekha Na Maine Dudi Na Hei Pela Taik Dhakona Kone Ke Lole Hei Ta Moe Aro Tane Kya Hawa Na Haro Eke Ne Swau Ma Ne My name is Kinoka. I have family because I'm Palu here. But I'm going to go to my mom. Mercy of Doctor and Grandpa Corso. I take you. So then you get it. Come, the community can go to the suburb of Gompona. Kikura say to Nazano into my history of homework and I'm my baby. Home and Kurby. Oh, no, of all of homework for him later. Yeah, Miss Ugas. Oh, good. Baru, side hit block too. Ami okoman video banacho. Nai. So jani hui gol. Mane taik mahude gathwa esile. Aru tarpisode. Ma back camera di kori thoga je. Eta dik tarpisode. Baru thik ase. Mane gathwa esile tarpisode. Eta he mur kuzor hui gol. Ene hua na esile just mane hui se. Aru mo eta mane poise je ma video banaba lage. Tube light, power it off. Okay, sir. Today, who is going to do the work? Today, sir. Today, children, who is going to do the work? Take it. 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 Take Hey, so what's your name? So come here, Dile. Hmm. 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 Guys, mazange. How good? So I mean, I mean, that who is it? I mean, that who is it? I mean, that who is it? I don't know. I look my style going up. No, only the Pahori is on his name, sir. I room memory actually will again. No, Monara can wait. They are going to come start. If you have a Wow, उसकी diamond भाल ले इसे कैमरा तो थोड़ा सा नोट की टाइम भाल ले इसे ना बाप रे कैमरा दिन और मुहर नुजोक अपन मन फ़ाज़ा बोले खुबीधा खुबीधा वने ख़ुदाई थके किंतु नोकोरो किंतु अपन कोई बोले बाव मज़े मज़े दान बाहर ठीक है से इतिहा ठीक हुए सब कुछ काजल कौन खाने लो It's open team. You can't tell us that you do that. It's a better for that. Don't have the right sweet. I'm going to make a hospital. Colour. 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 Colour
যাই হৈ গ'ল। এতিয়া এনেকৈ ফটো আৰু ৰিলচ উঠাই লওঁ আৰু তাৰপাছত কি কৰোঁ দেখা যাব আৰু। মুঠতে মাইনা, তুমি মাইনাক পঠাই দিয়া, মই ফটো মাৰিব লাগিব। তুমি এটা কাম কৰা, আব্বাক বেডৰুমলৈ পঠাই দিয়া, আগফালৰ মতে উঠিব লাগিব। অঁ মানে প্ৰথমতে মই ৰিলচ এটা বনাই লওঁ ৰ'বা, এতিয়া নহয় মই ক'ম। গাইজ আসসালামু আলাইকুম, আজি হৈছে নেক্সট ডে। যোৱাকালি ভিডিঅ'জ বনোৱাই নহ'ল আৰু আপোনালোকে চাগে ভাবিছে শাৰী চাৰি পিনি পেলাই ফটো তুলিলোঁ নে নাই, তেনেকৈ তোলাই নহ'ল, সেইকাৰণে খুলি মেলি থৈ দিলোঁ আৰু বাৰবাদ দিছোঁ। এতিয়া ব্ৰেকফাষ্ট খাবলৈ যাওঁ। মোক সুধিছিলে যে তুমি এনেকৈ মূৰত তোৰণিখন লৈ থাকা, মানে ৰাতিপুৱা সময়খিনিত কোৰাণ শ্বৰীফ পঢ়া হয় আৰু এতিয়াও পঢ়ি আছিলোঁ, সেইকাৰণে আচলতে নহয়, হেৰি কৰা নহয়। আৰু আজি আমাৰ বনোৱা হৈছে ব্ৰেড, ব্ৰেডৰ লগত মানে ডিম দি পেলাই বনাই দিছে আৰু এইফালে এইটো সেইটো ফালি দিছিলে মায়ে, এইটো মই খাম বাৰু অকণ পিছত, কিন্তু বৰ্তমান নহয়। দিয়া খাই লওঁ। অ' মা মোক গাখীৰকে দিয়া, হেল্ল'। এইফালে অকণমান বাপৰে, মই আপোনালোকক ক'বলৈ আছে, মোৰ গাটো ইমানেই বেছি বেয়া হৈ গ'ল কি, মই ইমান পাতলা পায়খানা কৰিছোঁ, মাত্ৰ নাজানো মই কিয় কৰিছোঁ, বুজি পোৱা নাই, আইডিয়া হোৱা নাই কিয় কাৰণে। আৰু ইমান বেছি বেয়া হৈ গ'ল কি, মাহঁত গৈ স্কুল, মাইনাক মই এটা বস্তু আনিবলৈ পঠালোঁ, মানে ড্ৰাই ফ্ৰুটছ এইবোৰ আনিবলগীয়া আছিলে, কিনিবলৈ পঠালোঁ, আৰু যাৰ কাৰণে মোৰ গাটো ইমান বেছি অসুস্থ হৈ গ'লগৈ। মই কেনেবাকৈ বাথৰুমলৈ গৈ লেট্ৰিন চেট্ৰিন মানে চাফা তাফা হৈ গা চা ধুই আহিলোঁ, তাৰপিছতে এতিয়া আকৌ সেয়া, আৰু পেচাব ইনফেকশ্যনটোতো আছেই, নক'ব আৰু। এই বেমাৰটোৱে মোক অলপ মানে অশান্তি কৰি দিছে বেমাৰটোৱে। তো এতিয়া মই হোম টুৰ ভিডিঅ'টো শ্বুট কৰি আহোঁ পটককৈ, কাৰণ ভিডিঅ'টো দিব লাগিব। তো সেইকাৰণে মই অকণমান ড্ৰেছ কৰি ল'লোঁ, যিহেতু অকণমান কৰি থাকিবই লাগে ন, কাৰণ আৰু প্ৰেগনেণ্ট হ'লোঁ বুলিও যে একো কৰিবই নোৱাৰি, একো যে একেবাৰে ষ্টাইলো কৰিব নোৱাৰি, সেইটোতো নহয়, অকণমান এক্টিভ থাকিব লাগে, সেইকাৰণে বোলো নাই কৰি লওঁ। আৰু যোৱাকালিও তেনেকৈ পিন্ধা হৈছিলে, কিন্তু ভিডিঅ' চিডিঅ' বনোৱা নহ'ল, এতিয়া বোলো সেইকাৰণে বনাই লওঁ। আছে তো এটা কাম কৰি দিলে আছে অকণমান, সেইখিনি কৰি মেলি তাৰপিছত ক'ত যাবি এতিয়া? আমি তাৰপিছত কেহাপতি গ'লেই হ'ল, আৰু যদি হেৰি নাযাওঁ তেতিয়াহ'লেতো অ' হেল্ল' গাইজ, মাইনাই ড্ৰাই ফ্ৰুটছ আনিলে, কিন্তু একদম ড্ৰাই ফ্ৰুটছ তেতিয়া যোৱা নাই কি, একদম হেৰি মানে পৰুৱা চৰুৱা লগত লাগি থকাৰ নিচিনা, সেইকাৰণে আকৌ একদম ৰিটাৰ্ণ হওক কৰিবলৈ দিলে। আব্বাই একদম চিঞৰি চিঞৰি পঠালে, আৰু আব্বাই এতিয়া গাঁৱৰ পৰাই আমাৰ ডাব নাৰিকল কিনিছে, আজিৰ ডাব নাৰিকল গাঁৱৰ পৰাই লোৱা হৈছে, আৰু লগতে মাও গৈছে এতিয়া লগতে, নহ'লে মানে কি হয় তাই ছোৱালী মানুহ ন, অকণমান হেৰি কৰিব পাৰে, সেইকাৰণে ঘৰতো বস্তুটো ঘূৰাই নিদিবও পাৰে, সেইকাৰণে মাও গৈছে তাইৰ লগতে। তো আজি বতৰটো যদিও বহুত বেছি ভাল আছে, মানে বহুত বেছি গৰম আছিলে, কিন্তু বৰ্তমান একদম ধুনীয়া হৈ গ'ল বতৰটো, তো সেইকাৰণে ভাল হৈছে, কাৰণ মাহঁতে যাবলৈও সুবিধা পাব। আৰু এটা বস্তু হৈছে যে কেইটা আনিছানো, ওমাই কিমানকৈ লৈছেনো ন, আই অ দেখি ঠিকে আছে দিয়া, ইয়াতে এনেই আছে জানো, আৰু আৰু নাৰিকল আছে জানো এনেকুৱা ঘৰত, আৰুতো লাগি থকা নাই চাগে, ভালে অঁ, আমাহঁতক কৈ দিব লাগিছিল ন আনিব নালাগে বুলি, আমাইটো গমেই পায়, ফোন এটা মাৰোঁ ৰ'বাচোন, গৈ পালে নাই পোৱা চাগে ন, সেয়া ব্ৰহ্মপুৰ ওচৰতে, সেই ব্ৰহ্মপুৰলৈ গৈছে যে, সেইকাৰণে মাহঁতক এতিয়া মায়ে মানে এনেই নহ'লে টাউনৰ পৰা আনিবলৈ গ'লহেঁতেন, কিন্তু টাউন যিহেতু ডাব নাৰিকল আব্বাই ক'লে যে ইয়াতে পাই যাম, সেইকাৰণে ইয়াৰ পৰাই আনিবলৈ গৈছে, আৰু নহ'লে আমাৰ আব্বা টাউন গ'লহেঁতেন। বাট যি হওক এতিয়া এইখিনি হৈ গ'ল, যিহেতু ওচৰতে পোৱা হৈ গৈছে, সেইকাৰণে টাউন নগ'লেও হ'ব, এতিয়াও টাউন যালে আকৌ গৰম বেছি। এইফালে এইকেইটা বস্তু অনোৱা হ'ল, আৰু এইটো মাদাৰ্ছ প্লাছটো এবাৰ আহিছে, এইটো কেশৰ ফ্লেভাৰৰ, তো সেইটোকে অনোৱা হ'ল, আৰু ড্ৰাই ফ্ৰুটছ এখিনি বাৰু লাগে আৰু খাই থকা হয়। হেল্ল', ভাত পানী খাই ল'লোঁ আৰু লগতে এতিয়া 8:30 বাজি গ'ল,
ভিডিও দিলো বাৰু হোম টুৰ ভিডিওটো দিলো আজি আৰু লগতে ভাত পানী খালো মায়ে তৰৈ লগতে খোল মাছে বনাইছিলে টেষ্ট লাগিছিলে খাই আৰু লগতে কুৰাণ শৰীফ পঢ়ি আছিলো নামাজ পঢ়িলো কুৰাণ শৰীফ পঢ়িলো কিন্তু এতিয়া অকণমান খোজকাঢ়িছোঁ ভাত পানী খাই ভিতৰতে খোজকাঢ়িছোঁ কাৰণ বাহিৰত বহুত বেছি গৰম দেখিছে না সেইকাৰণে বাহিৰতে অকণমান আজি বাৰাণ্ডাৰ পৰা এনেকৈ ৰুমৰ ভিতৰতে খোজকাঢ়িছোঁ আৰু ভিতৰতে চোৰাটো লগোৱা হৈ আছে আৰু লগাই দিম 41 দিনলৈকে ইনশাল্লাহ লগাবলৈ চেষ্টা কৰিম আৰু 26 নৱেম্বৰত হ'ব 41 দিন তো সেইটোৱে আৰু ভিডিঅ' বনোৱা নাছিলোঁ ভুলো ৰ'ব অকণমান বনাই লওঁ কাৰণ আকৌ আজিও কাইলৈ যদি মানে কণ্টেণ্ট পাওঁ মানে গোটেই হৈ যায় সময়খিনিৰ পৰা যদি ভিডিঅ'টো অলপমান দীঘল হয় তেতিয়াহ'লে নিশ্চয় ভিডিঅ'টো দিবলৈ চেষ্টা কৰিম আৰু ডেইলি ভিডিঅ' দিম বুলি যিহেতু ভাবিছোঁৱেই সেইকাৰণে মই যিয়ে নকৰোঁ যেনেকুৱাই নহওক মানে মই ভিডিঅ' দিবলৈ চেষ্টা কৰিমেই লাগিলে মোৰ যদি গা বেয়া হৈ থাকে সেইদিনাখন বেলেগ কথা আৰু গা বেয়া মানে কি আৰু ধৰি লওক তেনেকুৱা গা বেয়া নাই হোৱা কিন্তু তাৰ মাজতো সেয়াই আৰু অকণমান ভাগৰ লগা ভাত পানী খাই সেইটো হয় সেয়াই আৰু আৰু সেই কথা পাতিলে অকণমান হেৰি নিচিনা লাগে খোজকাঢ়ি খোজকাঢ়ি কথা পাতিলে আৰু খোজকাঢ়ি কথা নাপাতিলে মই পাহৰিও যাওঁ কি কৈ থাকোঁ তেনেকুৱা নিচিনা কথা হয় আৰু প্ৰেগনেঞ্চি যিটো নলেজ মানে যিটো পাহৰি যোৱা হেৰি সেইটো অকণ অকণ হৈছে মানে মোৰ পাকঘৰৰ কথা সুধি আছে কমেণ্টত যে তোমালোকৰ পাকঘৰ ক'ত আছে পাকঘৰ তাতে আছে মই কৈছিলোঁ ন যে হেৰি দুৱাৰ দিনাখন মানে তাতে টেবুলখনে আৰু লগতে গেছটো তাতে ৰখা হৈছে কি কৰা মেচিনত দি ইয়াতে আছে চাওক ইয়াতে থৈ দিছে এনেকৈ এই মায়ে মানে এতিয়া ৰান্ধি কৰি গৈছেহে দেই ৰান্ধি মানে আকৌ ডেক্সি কেৰাহী ইয়াতে থৈছে যে সেইকাৰণে এনেকুৱা হৈ আছে আৰু লগতে এইবোৰ আৰু এনেকৈ আছে আৰু এইটো আৰু পাকঘৰ বুলি নহয় যিহেতু মানে আমাৰ সেই মই কৈছোঁৱেই ন হোম টুৰ ভিডিঅ'টোত কৈছোঁৱেই যে আমাৰ মানুহখিনিহে ছুটি লৈ লৈছে আৰু পূজা বুলি তেওঁলোকে অহাই নাই সেই পূজা কেতিয়াবাই শেষ হ'ল সেইকাৰণে আচলতে পাকঘৰ বনোৱা নাই নহ'লে পিছফালে ইয়াতে পাকঘৰ বনোৱা হ'ব এটা বস্তু দেখাওঁ মানে আজান দি আছে আচৰ আজান এইফালে এইটো দেখিছে চাগে ভাবিছে চাগে এইটো আকৌ কি দেখুৱাবলগীয়া বস্তু আচলতে মায়ে চাফা কৰিবলৈ লৈছে এতিয়া মানে মা মই কৈছিলোঁ না মাহঁতে অলপ ওলাই গৈছিলে যাৰ কাৰণে বহুত সময় তালৈ গুচি গ'ল এতিয়া মুৰ্গীটো আমাৰ তাৰ পৰা সৰুৰাপে হালাল কৰি পেলাই দি পঠাইছে মাইনাক মাতিছিলে মাইনাহঁতক দি পঠালে আৰু লগতে ব্ৰইলাৰ ফাৰ্মৰ মুৰ্গীখিনি যে ভৰোৱা হৈছিলে সেয়াটোত আৰু মই আমি অহা দিনাখন পিছদিনাখন ভৰাইছিলোঁ আমি 8 তাৰিখে আহিছিলোঁ ন এনেই 9 তাৰিখে ভৰাইছিলে সেইকাৰণে আপোনালোকক সেইবোৰ দেখুওৱা হোৱা নাই আমাৰ তাতে মানুহ লগাই দিছিলে আৰু তেনেকেই তেওঁ হেৰি কৰিছিলে তেওঁলোকে চোৱা চিতা কৰিছিলে মানে দুজন মানুহৰ লগতে আৰু এনেও মাহঁতে অকণমান চোৱা চিতাটো কৰিবই ন ঘৰতে বস্তুটো আছে যিহেতু তো তেনেকৈ চোৱা চিতা কৰিছিলে যে আজি বিক্ৰী কৰিলে তাৰ বেট শেষ হ'ল তো সেইকাৰণে আমাৰ ঘৰত এটা মুৰ্গী কাটি পেলাই দি পঠাইছে তো সেইটোৱে মানে বস্তুটো দেখুৱাই দিলোঁ আৰু আপোনালোকে কমেণ্ট কৰিব যে কমেণ্ট আহিছে যে তুমি তালৈ এতিয়া নোযোৱা নেকি মই এতিয়া নাযাওঁ যেতিয়া বেবি চেবি হ'ব যেতিয়া মই তেতিয়া যাম বাৰু কিন্তু বৰ্তমান মই নাযাওঁ কাৰণ এয়াহে মোৰ অৱস্থা তোমালোকে দেখিছে এই কথা পাতোঁতে উশাহ নিশাহী হয় আৰু লগতে অকণমান নিদিয়া আৰু হাজবেণ্ডৰ অবিহনে অকণমান দিগদাৰ হয় দেই ইমান সহজ নহয় কিন্তু মানে মই এতিয়া মই জানিছিলোঁ যে মই এওঁৰ অবিহনে অকণমান দিগদাৰ পাম কিন্তু মাৰ ঘৰতো যে দিগদাৰ পাম বা মানে সেইটো বস্তু কেৱল মায়েহে চম্ভালিব পাৰিব তো সেইকাৰণে শাহুমায়ে মই ফোন মাৰিলে কওঁ মই কওঁ যে মই যাবলৈ মন গৈছে কয় নালাগে একেটা দিন তাতে থাকিবলৈ কয় মানে একেটা দিনহে মাত্ৰ একেটা দিন ধৈৰ্য থাকিবলৈ কয় তো সেইটোৱে আৰু সেইকাৰণে মই মুৰ্গীটো দেখুৱাই দিলোঁ বোলো নাই আপোনালোকক জনাই দিওঁ কমেণ্ট এটা পাই এ ফিউ মোমেন্টছ লেটাৰ এইফালে আমাৰ ঘৰলৈ আহিছে নানী নানী আমাৰ ভিডিঅ' চাই থাকে আৰু এইফালে ভিডিঅ'ত দেখি পেলাই গম পালে না চাই আৰু ন পৰিয়ালটোৱে চাই মানে নানীৰ ওলাই গ'লো বিয়াত দেখিছিলে না আপোনাৰ ভিডিঅ'
আৰু ফলে হৈছে মাহি আমাৰ হলে আহি মাতা মাতা আহি থাকে তেনেকে দেখুৱাই নহয় আৰু নানি আজি প্ৰথম আহিছে মানে মই নানি আজি প্ৰথম দেখিছো ইয়ালে আহা মানে মই ইয়ালে আহাৰ পিছত আৰু হায়দৰাবাদৰ পৰা কৈছো আৰু দিলো আগতে তো বহুত কথা বতৰা হয় তেতিয়া ফলে মায়ে চাহ দিছে চাহৰ লগত আছে পিঠা এই পিঠাটোতে ৰেচিপিটো যে মানুহে ইমান বিচাৰি আছিলে কিন্তু দিয়াই নহ'ল হ'ব দিয়া দিম আৰু পিছে কয় অঁ এইফালে আমাৰ বনাই আছে পিঠা থপৰে থপৰে যে বনায় সেইটো পিঠা বনাই আছে হেৰিটো এনেধৰণে দৌল হ'লে নহয় আৰু এইটো এনেকৈ থপৰে থপৰে দিলে আৰু পিঠাটো আৰু দেখুৱাম দিয়ক এদিন ৰেচিপি বাৰু হেৰি পিঠাকেইটাই খালে বিৰাট ভাল পাইছে খাই পেলাই ভিডিঅ'টো মই এইকণ সময়ত অন কৰা নাছিলোঁ এতিয়াতো এতিয়া আমি বাৰু চাহটো অথনি খালোঁৱেই যেতিয়া সেয়া আইতাহঁতে আইতা বুলিয়ে মাতোঁ আৰু আমাহঁতে খুৰী বুলি মাতে মানে বয়সটো বেছি নহয় তথাপিতো সৰুৰ পৰা তেনেকৈ মাতা যে এতিয়াও কি সলনি কৰিম এইফালে আম্মাই বনাইছে আকৌ সেই পিঠা দেখুৱাইছিলোঁ এটা খাই লওঁ বুলি ভাবিছোঁ কাৰণ গাখীৰ আৰু হৰলিক্স খাব লাগিব এইফালে মোৰ হেৰি চচমাখন সোমালে জানেনে গাইজ এই চেপটোতে এইখন ঐ নোৱাৰিবি ঐ অকলে বা ইয়াত বস্তু আছে মই বোলো তাই পাৰে নোৱাৰিবি চাহিন তই গা বল দিব নালাগে নোৱাৰিবি নোৱাৰি থৈ দে থাককচোন থাকক বলো দেচোন মই কোনোবা খিনমিন ল'ৰা এটা হাতখন খোৱাবলৈ কম ৰ এতিয়া মানে মোৰোতো অকণমান হাত চাতবোৰ হেৰি হৈ গৈছে ন যাৰ কাৰণে এইবোৰ নহয় সেইকাৰণে মই বোলো তাই আহিছে যিহেতু তাই অকণমান মুঠকৈ অলপ খিনি চাগে ত' সেইকাৰণে মই বোলো হাতখন তাই সোমাই যাব চাগে কিন্তু নাই ৰিমৰো নোসোমাব ৰিমৰো তাই ৰিমৰ অকণ ওখ হয় ৰিম কিন্তু ৰিম তথাপিতো ধৰি লওক মানে শকত আছে আৰু বাকী মাইনাৰটো নহয় মাৰো নহয় আব্বাৰো নহয় কাৰোৰেই নহয় আমাৰ জাতেই শকত ত' কোনোবা এটা ৰাস্তাৰে যোৱা সৰু সৰু ছোৱালী যে পায় সিহঁতকে আনিব লাগিব বেছি সোমোৱাই দিলি এই মানে মই তলেদি আনিব পাৰোঁ কিন্তু স্কেচ কৰি যাব যে সেইখনক সেইকাৰণে মই তেনেকৈ আনিব বিচৰা নাছিলোঁ তললৈ মোক কৈ আছে ন থচোন থৈ থৈ দে নহয় নহয় বিচনাখন দাঙিব নালাগে পূৰা পেট পেলাই শুই যাব লাগিব শুই পেলাই তাত তেনেকৈ ভৰাই দি ঐ তই নোৱাৰি এইফালে গাইজ ভাত খাবলৈ লৈছোঁ আজি মাহঁতৰ কাৰণেও ভাত বনোৱা হৈছিলে কিন্তু মাহঁতে ভাত লৈ গ'ল কিহৰ কাৰণে সিহঁতৰ গেছটো শেষ হ'ল তাৰপিছতে গেছটো শেষটো হ'লে বাৰু কিন্তু ৰেগুলেটৰটো পিছত গেছ পালে ৰেগুলেটৰটো না নলয় নালাগে মানে আকৌ সেই আমাৰ পৰাও নিছিলে কিন্তু নাই কামত নিদিলে সেইকাৰণে মায়ে ভাত চাত ৰান্ধি দিলে আৰু কিন্তু লৈ গ'ল যিহেতু বেবীৰ কাৰণে ৰেচমিন আহিব নোৱাৰে সেইকাৰণে একেলগে চবেই খাব আৰু সেইটো বুলিয়ে কিন্তু মই সেইকণ সময় নামাজ পঢ়ি আছিলোঁ সেইকাৰণে একো দেখুৱা কৰা নহ'ল কাৰণ দেখুৱাব পৰা নাছিলোঁ তেতিয়া মই ভাত খাওঁ খাই মেলি হৈ যাম আৰু নামাজ চামাজ পঢ়ি মেলি ল'লোঁ যিহেতু আৰু বাৰু ঠিক আছে আজিৰ ব্লগটো এনেকৈ শেষ কৰিছোঁ কেনে পালে বা তলত কমেণ্ট কৰিব আজিলৈ আহিছোঁ ব্লগটো চোৱাৰ বাবে বহুত বেছি ধন্যবাদ লগ পাম পুনৰ এক নতুন ব্লগৰ সৈতে মানে অহাকালি লিষ্ট চোৱাৰ দিবলৈ চেষ্টা কৰিম আৰু এইফালে মই মাইনা গৰম পানী কৰিবলৈ দিছোঁ কাৰণ অকণমান বেক ছাইডে চেক ল'ম বুলি ভাবিছোঁ লৈ থাকিব লাগে যিহেতু অলপ হেৰিও হৈছে তেনেকৈয়ে বাৰু সেইবোৰ আৰু পিছে পৰে দেখুৱাই থাকিম ঠিক আছে আজিলৈ আহিছোঁ ব্লগটো চোৱাৰ বাবে ধন্যবাদ বাই